দান্তে তৃণধৰি অনুমতি বিচাৰিছোঁ। দান্তে তৃণধৰি অনুমতি বিচাৰিছোঁ। আপোনাৰ খবৰ সন্মুখত আঁঠুভাঁজ কৰি প্ৰণাম যাচিছোঁ। এই ক্ষুৎকণ অধমৰ জানিবলগীয়াৰ শেষ নাই, একোকেই নাজানো, জানিবলৈ বৰকৈ মন যায়। 12টা মাহত এবছৰ হয়। 12টা মাহত যে কি নঘটে, কিমান যে খবৰ বিয়পি নাযায়। বাতৰি কাকত পঢ়িব নাজানো, পঢ়িও পোৱা নাই। টিভি চেনেলত কিবা কিবি দেখোঁ, বুজাৰ সাধ্য নাই। জানিছেই মই বৰ নিমাখিত, ক'ব পাৰে মূৰ্খ। পঢ়াশালীলৈ নগ'লো কোনোকাল। মাটিকে মা বুলি এপুৰা ৰূপিত মাটিতে সোণ ধান সপোনৰ খেতি কৰি ধৰি ল'লোঁ ধানৰ ৰঙে আকাশ উজ্বলাই। মই বৰ নিষ্কিম, জ্ঞানৰ ভাণ্ডাৰ শূন্য। ঈশ্বৰসকল মোৰ দায়দোষ মৰিখন কৰিব, জৰিমনা নিবিহিব। আপোনালোকে বুজা কথাবোৰ বুজাই দিলে ভাল পাম। জনমিলোঁ যেনেদৰে, জিলোঁ তেনেদৰে। অন্য কথা কস্মিন কালেও মনলৈ অহা নাই। বোলো বনৰীয়া ডাউকিলৈও চেনেহ জাগে। গছজোপা কাটিবলৈ গৈও কিছুক্ষণ ভাবোঁ, কিজানিবা সেউজীয়া পাতবোৰে কষ্ট পায়। এই যে মোৰ নাঙলৰ ফালে, মাটিৰ বুকুও ফালে বৰ কিবা লাগে দিওঁ। যেন জনক জীয়ৰীৰ চিঞৰটো শুনা পাওঁ। জীৱৰ জীউটো যায় নে নাযায়, বৈতৰণিৰ কথা ভাবিলে মনটো কিবা লাগি যায়। কিবা কম বুলি কিবা ক'লোঁ। শাস্ত্ৰত শুনিছোঁ, হে পাৰ্থ, জীয়াবোৰো মৰা দুখ নকৰিবা। বোলো হেন সময়ত কিবা কিবি শুনিলোঁ এটা। চোৰৈ চোৰ, চোৰৈ চোৰ, ভোকৰ চোৰ খান্দে হিন্ধি যাব পায়। নহ'লে মাৰিব ৰাইজে কিলাই। এদোণ ধানকে দিওঁ, এদেও দুদেও লতা নিয়াৰ চেও। চোৰটো মৰি থাকিল, বেলটো উপঙি থাকিল তাৰ পানীত। সেইদিন ধৰি মই শুব পৰা নাই। ঈশ্বৰসকল মোৰ, আপোনা সবেও দিলে ৰায়। চোৰৰ মৰণত কাৰো হানি নাই। সেইবাবে মোৰ কিছু কথা জানিবৰ মন যায়। গাঁৱৰ জুপুৰিত হিন্দী দিয়া চোৰক সকলোৱে কিলায়। দেশৰ মাটিত হিন্দী দিয়া বৰ চোৰক বৰ সবাহত কিয় বা আপোনা সবে ফুলৰ মালা পিন্ধায়। আৰু এটা কবিতা পাঠ কৰিছোঁ। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো? তোমাৰ বাবে মোৰ শব্দৰ দুহাতত গজি উঠে হুমুনিয়া। পাণবজাৰলৈ নাযাবা সন্ধিয়া। সান্ধ্য আইনেৰে মাতাল দীঘলী পুখুৰী পাৰ, অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ। কিমান অশান্ত বতাহ, নিশান্তৰ কামনা। সাগৰিকা, তুমিতো জানাই মই প্ৰেমিক চৰাই। তোমাৰ অভিমানৰ পুখুৰী সিঁচি লৈ আহিম দৰিকণা। মোৰ একুৱাৰিয়ামত নাচিব সি। মই দৰিকণা ধৰিবলৈ বৰশী নাপাওঁ। তোমাৰ দুখৰ পোচাক ধুবলৈ মই ধোবা হওঁ। তুমি কি ভাল পোৱা গৰমত, চিত্ৰা, মেৰিণ্ডা নে পেপচি, থামছআপ? আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ। ঘোলা পানীত কলেৰা খাই যৌৱন প্ৰাপ্ত মোৰ দেশৰ অযুত শৈশৱ। তুমি কি ভাল পোৱা, মেডোনা নে মাইকেল জেকচন? মোক বধিৰ কৰি পেলোৱা সাগৰিকা, সেই চিঞৰ বুভুক্ষু মানুহৰ মই সহিব নোৱাৰোঁ। আশীৰ দশকৰ মাজেৰে খোজকাঢ়ি অহা প্ৰতিজন মানুহক সোধা বেত্ৰাঘাতৰ সংজ্ঞা। আইসকলক সোধা, তেওঁলোকক কিমানবাৰ উলংগ কৰা হৈছিল অন্ধকাৰত। সোণাৰ জেপত যেতিয়া লৈ ফুৰো হৃদয় ৰঙৰে তীখাম, বন্ধুসকলে জোকায় কিয় লৈ ফুৰা ৰেচনৰ কাৰ্ড। তেওঁলোকেতো নাজানে তাত লিখা থাকে বসন্ত আৰু প্ৰেমৰ ঠিকনা। সাগৰিকা, তুমি চিচিফাছৰ সাধু শুনিছানে? স্পাৰ্টাকাছৰ কিদৰে মাংস খাওঁ বুলি ছাগলীৰ মূৰটোলৈ উভতে শিক্ষক বাইৰন। টিভিত মৰে খেতিয়ক কিটছ, উতনোৱা চেলিনীৰ উদ্দিষ্ট হয়। মহানগৰত মৌন বুদ্ধ, মৃত ঈশ্বৰ, ক্ৰুচবিদ্ধ যীশু। তুমি হিকমতক কেতিয়াবা হাত দুখন খুজিছানে? লোৰকাক, নেৰুতাক খাবা? খোৱা মোৰ হৃদয় ৰুচিয়াৰ ভটকা। খাই জানোচা হাঁহে খিলখিলাই, তোমাৰ হৃদয়ৰ এপাহ খৰিকা যায়। মই ধূমপান কৰোঁ, ই মোৰ নিচা, তুমি এটা গানৰ চিগাৰেট। লগ পালে মোৰ দেউতাক সুধিবা, তেওঁৰ নিচা পথাৰৰ সেউজীয়া অৰণ্যৰ দুখ শোষণৰ ভৰত। তেওঁ এজন বুজা মানুহ। দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰাবহি সুখৰ চৰাই?
দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰা বহি সুখৰ চৰাই এদিন তুমিও গুচি যাবা মোৰ হৃদয়ৰ ৰক্ত জবা ছিঙি জালুকবাৰী নাইবা গৃহিণী দুখৰ বতাহতো যদি উৰি থাকে তোমাৰ হাঁহিৰ নিচান ও নতুন দিনৰ আংচাং চুকি দি যাবা মাথোক মোৰ কলমত তেজৰ চিয়াহী বাৰুদৰ আখৰে লিখিম তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো ধন্যবাদ শান্ত